নমস্কাৰ, মোৰ জেচমিন চুলতানা ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকে মোৰ প্ৰথম ভিডিঅ'ত বহুতো মৰম দিছে, বহুত ভাল লাগিছে মোৰ। সেয়া ভাবিলোঁ আজি মই আপোনালোকৰ ওচৰলৈ এটি ফেচ পেক কেনেকৈ ঘৰুৱা পদ্ধতিৰে তৈয়াৰ কৰিব পাৰি সেয়া ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। ফেচ পেক এটা ঘৰুৱা পদ্ধতিত আমি যিবিলাক সহজতে কিছুমান বস্তু পাওঁ, সেই তাৰে আমি মুখত ফেচ পেক এটা ব্যৱহাৰ কৰিব পাৰোঁ। মোৰ আজি ফেচ পেকটো মই ব্যৱহাৰ কৰিম চাউলৰ গুড়ি স্কিনৰ কাৰণে খুবেই উপকাৰী। চাউলৰ গুড়িয়ে স্কিনৰ এই ছানবাৰ্ণ, ডাৰ্ক চাৰ্কুল এইবিলাক নোহোৱা কৰে আৰু বয়সৰ যে আঁচোৰ পৰে ফেচটো মানে স্কিনখন বহুত ফৰ্চা কৰে। সেয়ে ভাবিলোঁ মই আজি আপোনালোকক এনেকুৱা এটা ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ যাওঁ। নিশ্চয় আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু এপ্লাই কৰি জনাব যে হয় সঁচাকৈয়ে এই ফেচ পেকটো বহুতেই উপকাৰী। এতিয়া আহকচোন চাওঁ ফেচ পেকটো মই কিদৰে তৈয়াৰ কৰিম, তাকে আপোনালোকক দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তাৰ আগতে মই আপোনালোকক এটি অনুৰোধ কৰোঁ যাতে মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিয়ে আৰু মই বনোৱা ফেচ পেকটো এপ্লাই কৰি কেনেকুৱা পালে কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব। আৰু ভাল লাগে যদি লাইক কমেণ্ট শ্বেয়াৰ কৰিব। এতিয়া আহক ফেচ পেকটো কেনেকৈ তৈয়াৰ কৰোঁ। ফেচ পেকটো তৈয়াৰ কৰিবলৈ প্ৰথমতে মই ল'ম 1 চামুচ চাউল। মই ল'ম প্ৰথমতে 1 চামুচ এয়া চাউলৰ গুড়ি। ইয়াত 1 চামুচ চাউলৰ গুড়ি দি দিলোঁ। আধা চামুচ মুলতানী মিট্টি। মুলতানী মিট্টিটো আমাৰ স্কিনৰ কাৰণে খুবেই উপকাৰী। মুলতানী মিট্টিটো আমাৰ স্কিনখন ছফ্ট এণ্ড মইশ্চাৰাইজাৰ কৰি ৰাখে। আৰু ইয়াত আছে এয়া কেতুৰী হালধি অকণমান দি দিছোঁ। এয়া কেতুৰী হালধি মই ঘৰতে তৈয়াৰ কৰি লৈছোঁ। আপোনালোকে যদি কেনেকৈ তৈয়াৰ কৰে জানিবলৈ বিচাৰে কমেণ্ট কৰিব, মই আপোনালোকক ৰেচিপিটো দেখুৱাই দিম। এই অকণমান কেতুৰী হালধি দিছোঁ। আপোনালোকে এই হালধি ল'ব পাৰে। এই হালধি মানে স্কিনৰ দাগ মানে হালধি যিটো কালাৰ হয় কালাৰটো স্কিনত লাগি ধৰে, সেইকাৰণে কেতুৰী হালধিটো সেইকাৰণে খুব অকণমান গোলাপ জল দি দিম। চাওক 3-4মান দি দিছোঁ আৰু এতিয়া ইয়াত দিম মই অকণমান মানে কেঁচা গাখীৰ ৰাখি থৈছিলোঁ। এয়া কেঁচা গাখীৰ আমাৰ কাৰণে স্কিনৰ কাৰণে খুবেই ভাল। কেঁচা গাখীৰে স্কিনটো বগা কৰি তোলে। আপোনালোকে কেতিয়াবা কেঁচা গাখীৰে এতিয়া এইখিনি মই এনেকৈ ধুনীয়াকৈ লাৰি দিছোঁ। ইয়াত আকৌ অকণমান লাগিব, কেঁচা গাখীৰ আকৌ অকণমান দি দিছোঁ। এতিয়া আপোনালোকে এবাৰ লগাই চাবচোন মুখত। অকল এই পেকটো অকল মুখত বুলি নহয়, আপোনালোকে হাত, ভৰি বা ডিঙি সকলোতে এপ্লাই কৰিব পাৰে। বহুতেই ভাল হয়। আমি বজাৰলৈ ফেচ পেকৰ কাৰণে কিনিবলৈ গ'লে বহুতেই পইচা হয়। আমাৰ হাততো সকলোৱে ইমান ধনী নহয় যে সকলোৱে মানে হাতত পইচা থাকিব। মোৰ ফেচ পেকটো তৈয়াৰী হৈ গ'ল। এতিয়া ইয়াক কেনেকৈ এপ্লাই কৰোঁ মই দেখাই দিম। হৈ গ'ল। এতিয়া চাফা কৰি ল'ম। যদি লাগি থাকে সেইটো হেৰি কৰি ল'ব। আমি ফেচ ৱাছ কৰাৰ কাৰণে এনেকৈ আমি কেঁচা গাখীৰেৰে চাফা কৰিব পাৰোঁ। কেঁচা গাখীৰে মুখৰ উজ্জ্বলতা বঢ়ায়। মুখৰ যিবিলাক মৃত পোকবিলাক থাকে সেই পোকবিলাক আকৌ সজীৱ কৰি তোলে। এনেকৈ সদায় মাছাজ কৰোঁতে হওক বা ক্লিনজিং কৰোঁতে হওক সদায় স্কিনটো এনেকৈ ওপৰলৈ তুলি নিব লাগে। তেতিয়া মানে বয়সৰ চাপটো সোনকালে মুখত নপৰে। এয়া দেখিছেনে মই কেনেকৈ লৈ গৈছোঁ। এয়া এনেকৈ চাৰ্কুলাৰ মোচনত স্কিনটো চাফা কৰিছোঁ। এইখিনি দি দিব মানে মাইণ্ডটো অফ থাকে। এনেকৈ ক্লিক দিয়াৰ পিছত খুবেই ভাল লাগে। এতিয়া কিমান লেতেৰা ওলাইছে দেখিছে ইয়াতে।
হৈ গ'ল ইমান ধুনীয়া হৈ গৈছে আগতে কেনেকুৱা আছিলে মোকতো ইমানখিনি ফ্ৰেছ ফ্ৰেছ লাগি গৈছে ন মোৰো ইমান হয়তো পূৰা ফ্ৰেছ হৈ গৈছে ইয়াতে মই তিয়হ কাটি লৈছোঁ মানে ফেচ পেকটো শেষত এপ্লাই কৰি উঠি এতিয়া তেনেকৈ চকুত দি মানে কমে 15-20 মিনিট তেনেকৈ থাকি শুকোৱাৰ পিছত ধুই দিলে হ'ব এতিয়া মই পেকটো ধুনীয়াকৈ শেষত এপ্লাই কৰিম প্ৰথমতে এনেকৈ শুকানৰ পৰা এনেকৈ আনিব দেখিছেনে ইমান ধুনীয়া আনিব এনেকৈ লৈ যাব এয়া চকুৰ কাষত আছে এইখিনি এনেকৈ হেৰি কৰি দিব সেইখিনিত মানে ফেচ পেক ইউজ কৰিলে সেইখিনিত ল'ব নালাগে অলপমান গ'লে এনেকৈ লগাইছোঁ এইটো মোৰ লগোৱা হৈ গ'ল এতিয়া মই এইখিনি তিয়হ কাটি থৈছোঁ মই 15-20 মিনিটৰ কাৰণে 15 পৰা 20 মিনিটৰ ভিতৰত মানে যেতিয়ালৈকে শুকাব আৰু শুকোৱালৈকে এনেকৈ দি ইয়াতে এয়া চাওক দেখিছেনে মই ধুই আহিলোঁ ইমান ধুনীয়া হৈছে এতিয়া ইমান চাউমিন হৈছে মোৰ মানে ধোৱাৰ পিছত গামোচাৰ পৰা এনেকৈ দি কিনে এনেকৈ মুচিব নালাগে মানে পানীটো যাতে ফুটি যায় এনেকৈ থাকি এনেকৈ দিব লাগে তেতিয়া মানে আমাৰ স্কিনটো সোনকালে বেয়া হৈ নাযায় এতিয়া মই ইয়াতে মইশ্চাৰাইজাৰ দি পেলাম এনেকৈ থাকি এৰিছোঁ আকৌ এতিয়া আজিলৈ ইমানতে এৰিছোঁ আকৌ এতিয়া নতুন ভিডিঅ' লৈ আহাৰে আপোনালোকৰ ওচৰত বাই বাই